এগৰাকী সাংবাদিক সদায় সমাজৰ বন্ধু, ইয়াকেই যেন এতিয়া প্ৰমাণ কৰিছে যোৰহাটৰ এগৰাকী যুৱ সাংবাদিকে। সাংবাদিকৰ সামাজিক দায়বদ্ধতা উপলব্ধি কৰি কষ্টোপাৰ্জিত ধনৰ পৰা চাহ তামোলৰ খৰচৰ পৰা টকা সঞ্চয় কৰি বিগত 10 বছৰে আৰ্তজনক সহায় কৰি এতিয়া বিশেষ চৰ্চাত যোৰহাটৰ এগৰাকী সাংবাদিক। সামাজিক দায়বদ্ধতা অনুভৱ কৰি প্ৰতিজন সাংবাদিকৰে মন থাকে আৰ্তজনক সহায় কৰাৰ। বহু সময়ত বাতৰি পৰিৱেশন কৰাৰ সমান্তৰালকৈ আৰ্তজনক বিভিন্ন ধৰণেৰে সাংবাদিকে সহায় কৰা ঘটনা নজিৰবিহীন নহয়। তাৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে যোৰহাটৰ এজন জনপ্ৰিয় যুৱ সাংবাদিক কংকনজ্যোতি শৰ্মাই। যোৱা 10টা বছৰে নিজৰ কষ্টোপাৰ্জিত ধনৰ কিছু দৈনন্দিন খৰচ ৰাহি কৰি জিলাখনৰ অসহায় তথা পদপথৰ ব্যক্তিসকলক, বিশেষকৈ জাৰৰ দিনত এখনকৈ কম্বল প্ৰদান কৰি মানৱতাৰ পৰিচয় দাঙি ধৰি বিশেষ চৰ্চা লাভ কৰিছে। বিগত 10টা বছৰৰ দৰে জিলাখনৰ অন্যান্য স্থানৰ লগতে তেওঁকৰ কেইবাগৰাকীও আৰ্তক এইদৰে একোখনকৈ কম্বল প্ৰদান কৰে সাংবাদিক কংকন শৰ্মাই। উল্লেখ্য যে 10 বছৰীয়া এই যাত্ৰাত বহুজন সমাজহিতৈষী ব্যক্তিয়ে এই ক্ষেত্ৰত সাংবাদিকগৰাকীক সহায়ৰ হাত আগবঢ়াই আহিছে। আৰু এইবাৰ এই মহৎ কাৰ্যসূচীত চুতীয়া জাতি বিকাশ পৰিষদৰ ৰাজ্যিক আহ্বায়ক তথা যোৰহাটৰ বিশিষ্ট ব্যৱসায়ী ৰাজ বাঢ়ৈ বৰা বিশেষভাৱে উপস্থিত থাকি সহযোগিতা আগবঢ়ায়। আচলতে এয়াই মানৱতা। সাংবাদিকতাৰ ক্ষেত্ৰখনত বিভিন্ন তিতা মিঠা অভিজ্ঞতাৰ মাজতে মানৱ জাতিৰ বাবে ন্যূনতম পাৰিতোষিক লাভ কৰা এজন মফচলীয় সাংবাদিকৰ এই পদক্ষেপ সুদূৰ প্ৰসাৰী হওক, কৰ্মময় জীৱনত আৰু আগুৱাই যাওক, এতিয়া তাকে কামনা কৰিছে সকলোৱে। সাংবাদিক হিচাপে সামাজিক দায়বদ্ধতাটো আমাৰ সকলোৰে মাজত আছে, আপোনাৰ মাজতো আছে, আমাৰ মাজতো আছে। 2012 চনত এটা কথা মনলৈ আহিছিল যে পদপথত শুই থকা মানুহখিনিক যদি আমি এখন গৰম কাপোৰ দিব পাৰোঁ বা গৰম কালি কোনোবা যদি ৰাস্তাত গৈছে তেখেতক যদি এগিলাচ পানী খুৱাব পাৰোঁ, হয়তো সমাজে বা ভগৱন্তই আমাক সেইটো চিন্তা কৰি চাব। আৰু সেই কথা উপলব্ধি কৰি এগৰাকী সাংবাদিক হিচাপে 2012 চনৰ পৰা মই এই কামটো ব্যক্তিগতভাৱে কৰি আছিলোঁ। কিন্তু সময়ে সময়ে মোক বহুত ব্যক্তিয়ে সহায় কৰিবলৈ ল'লে। আমি নাম ল'ব লাগিব যোৰহাটৰ অন্যতম সমাজসেৱক আনন্দ আগৰৱাল, তেখেতে আমাক এই ক্ষেত্ৰত যথেষ্ট সহায় কৰি আছে। বিভিন্ন সংগঠনে আমাক বিগত 10 বছৰে, যদিও আমি ব্যক্তিগত উদ্যোগত এই কামটো কৰি আছোঁ বিগত 10 বছৰে, আমাক সহায় কৰি আছে। আৰু এইবছৰ আমাক সহায় কৰিছে, আমাৰ লগত নিজস্বভাৱে তেওঁ সহায় কৰিছে চুতীয়া জাতি বিকাশ পৰিষদৰ আহ্বায়ক ৰাজ বাঢ়ৈ বৰা, তেখেত আমাৰ লগত আছেই। আমাৰ কথা হ'ল যে সামাজিক দায়বদ্ধ হিচাপে আমি সাংবাদিকতা কৰি আছোঁ, তাৰ সমান্তৰালভাৱে পদপথত থকা এগৰাকী ব্যক্তিক এখন গৰম কাপোৰ আমি যদি দিব পাৰোঁ সেইটো হয়তো বহুতৰ কাৰণে মংগলময় হ'ব পাৰে। কাৰণ আমি কোনোবাই ৰজনীগন্ধা খাইছে, মই সেইটো খাবলৈ নকওঁ, কোনোবাই চাহ দুকাপ খাইছে, একাপ চাহৰ তেওঁ দিনত যদি কোনোবাই 10 কাপ চাহ খাইছে, তাৰ ঠাইত যদি কোনোবাই 5 কাপ চাহ খায় আৰু তাৰ পইচাটো যদি এদিনত জমা কৰে তেনেহ'লে এখন কম্বল কিনিব পৰা ক্ষমতা হয়। সেই পণ লৈ পেলাই মই বিগত 10 বছৰে কাম কৰিছোঁ, সম্পূৰ্ণ ব্যক্তিগত প্ৰচেষ্টাত এই কাম কৰি থকাৰ পাছতো আজি চুতীয়া জাতি বিকাশ পৰিষদে মোক যিখিনি সহায় সহযোগ কৰিলে, আৰু প্ৰথমে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তিয়কৰ সংবাদ মহল আৰু চুতীয়া জাতি বিকাশ পৰিষদৰ ৰাজ বহৈবৰাক। যিমান দিন সামৰ্থ্য হয় সমৰ্থন হয় সেইদিনলৈকে এই প্ৰচেষ্টা মই অব্যাহত ৰখাৰ পণ লৈছোঁ। ধন্যবাদ।